তো হেল্লো গাইজ, আজি মানে ব্লগ এটা বনাওঁ বুলি ভাবিলোঁ। তো ব্লগটো চাই থাকোঁ, বহুতে ভাল লাগিব, যিমানখিনি পাৰোঁ সিমানখিনি দেখাম আৰু। বহুতে এনা দেখিছে, কাৰণ ৰ'দটো ইফালে পৰা আহিছে। আৰু কৈ দিয়াচোন কিবা মানে কিহৰ বিষয়ে ক'বা তোমালোকে। আৰু মই সদায় ব্লগটো শুনেৰে মানে বনাওঁ, তো টিউচন থাকে না, এই শৰীৰ কেনেকৈ চাৰ আৰু সদায় মানে এয়া চকুৱে মজা লাগিছে। Let's go.
ফার্স্ট ব্লগ হয় না, এইটো বেয়া নাপালো, বেয়া নাপাব আৰু।